अगर रक्षक ही भक्षक हो जाए तो काजीरंगा के जानवरों की सुरक्षा राम भरोसे ही कही जा सकती है। हम ऐसा इसलिए कह रहे हैं क्योंकि काजीरंगा में जानवरों की सुरक्षा के लिए तैनात सुरक्षाकर्मी ही जानवरों के अवशेषों की तस्करी से जुड़े होने के सबूत सामने आ रहे हैं। काजीरंगा में गेंडे के सिंह की तस्करी के आरोप में वन विभाग ने अब एक और वन सुरक्षाकर्मी को गिरफ्तार किया है। दूसरी तरफ वन सुरक्षा वाहिनी के कर्मी शशि डोले को गिरफ्तार किया गया है। वन विभाग ने सिंह की तस्करी से जुड़े होने के आरोप में कौनमोनी पेगू और उरुका पेगू नामक दंपति को भी अरेस्ट किया है। कौनमोनी का कहना है कि वन सुरक्षा कर्मी शशि दले ने गेंडे का सिंह उसे रखने के लिए दिया था। शशि कुन शशि देखो शशि की नाम खड़ग दी খৰগটো কি কৰিলে আপুনি খৰগটো থৈ দিছোঁ আকৌ সচিয়ে মানুহ লগাই আকৌ ধৰু আনিছে আপোনাৰ আপোনাৰ হাতত দিছিলে অঁ আপোনাৰ হাতত দিছোঁ তেওঁ কি কৈছিলে সি মোক কৈছে এইটো মোনা দিছোঁ আপুনি ৰাখি থওক মই কাইলৈ বেপাৰ লৈ সেই বেপাৰী লৈ আহিম আৰু তো মতাক বাবাৰী ল'ৰা ছোৱালীক কাকো নকৰোঁ এনেকৈ খৰগটো আপুনি দেখিছিলে খৰগটো দেখা নাই মই কালি উলিয়াওঁতেহে দেখিছোঁ তুমি দিছ কৰ মান্যতা দিছিলি তই মিছা কথা কলে হব নেকি তই ধন পইচা আছো বুলি কলে বাচি যাম বুলি ভাবি আছ কেলা গ্ৰেপ্তাৰ কৰিছে মই নাজানো কিন্তু কালি গধূলি মই হেডকোৱাৰ্টাৰ ডিউটিত মাৰি থকা অৱস্থাত মই ইয়াৰ পৰা পুলিচ গৈছে চিঅ' চাহাবে কৈছে আপুনি এনেকুৱা এনেকুৱা কাম কৰিছে কিন্তু মই কৈছোঁ যে কৰা নাই এনেকৈ মানে তোৰ ধন আছে বুলি পাতি লৈছ তই নিজে দি লৈ পেলাই সঁচা কথা কবি চাকৰি কৰিলে তই মোৰ ঘৰত দি থৈ আহিছ মোবাইল ফচাং বুলি দি থৈ আহিছ কিমান টকা কথা কৈছিলে কিমান টকা কথা মোক সেই 3 লাখ টকা কথা কৈছে কোনে দিব বুলি কৈছিলে বেপাৰীয়ে দিব কৈছে আপোনাক কৈছিলে শশীয়া কৈছে শশী দলে আপুনি 3 লাখ টকাত মিছা কথা ছাৰ এইটো নহয় মোনাটোৰ দিনতে কৈছে মতা আৰু ল'ৰা ছোৱালীক নক'বা নহ'লে তোক মাৰিম কাটি থৈ যাম স্বামীও এতিয়া ফচি গ'ল মোৰ স্বামী ফচিছে মই ফচিছোঁ আকৌ তই এইখিনি কৰিব নালাগে নহয় মোক 3 লাখ টকা দিব বুলি কৈছিলে বেপাৰী 3 লাখ টকা দিব বোলে পোৱা মতে তেওঁ আমাৰ দ্বিতীয় বন সুৰক্ষা বাহিনী তেওঁৰ কনষ্টেবলৰ তেওঁ হেৰি চাকৰি কৰি আছে নিয়োজিত হৈ আছে কালি আৰক্ষী বিভাগৰ লোকে উৰুকা পেগু তাৰপিছত স্বামী কুনকুনি পেগু তেওঁৰ ঘৰত অভিযান চলাই ঘৰৰ সৰ্গ সৈতে তেওঁলোকক আটক কৰিছিলে আটক কৰি আমাৰ হাতত চমজাই দিছিলে তাৰপিছত আপোনাৰ কুনকুনি পেগুৰ ষ্টেটমেণ্টৰ ওপৰত বেছ কৰি তেওঁৰ নামটো ওলাইছিলে শশী দলে তেতিয়া আমি আৰক্ষীৰ সহায়ত আৰক্ষী মানে অভিযান চলাই তেওঁক আমি আটক কৰিছিলোঁ আটক কৰি বৰ্তমান আমাক চমজাই দিছে শশী দলে দেউতাকৰ নাম মণিৰাম দলে और यहाँ दर्शकों को बता दें कि गेंडे के सींग से जुड़े तस्करी के आरोप में इससे पहले भी 2 और वन सुरक्षा कर्मी को गिरफ्तार किया गया था। अब सवाल उठने लगे हैं कि डोले जैसे भक्षकों के रहते हुए काजीरंगा के जानवर कितने सुरक्षित हैं।